ঢকুয়াখানাবাসী রাইজৰ বাবে এটা ভাল খবৰ। খবৰটো হৈছে ঢকুয়াখানাৰ সোনাৰী চাপৰিত এখন ইংৰাজী মাধ্যমৰ ব্যক্তিগত শিক্ষানুষ্ঠান গুডউইল একাডেমী নামাকৰণৰে শুভাৰম্ভ এখন ইংৰাজী মাধ্যমৰ বিদ্যালয়। নিউজ নাওৰ এক প্ৰতিবেদন। ঢকুয়াখানা মহকুমাত স্থাপন হল এখন ইংৰাজী মাধ্যমৰ ব্যক্তিগত বিদ্যালয়। আধুনিক প্ৰযুক্তিবিদ্যা, সময় উপযোগী গুণগত শিক্ষা, অত্যাধুনিক সা সুবিধা আৰু পৰ্যাপ্ত পৰিমাণৰ শিকন শিক্ষণীয় সামগ্ৰীৰ উপলব্ধৰে 2023 বৰ্ষৰ পৰা গুডউইল একাডেমী নামেৰে এখন শিক্ষানুষ্ঠানে সাজু হৈছে শিক্ষাদান কৰিবলৈ। নাৰ্চাৰীৰ পৰা নৱম শ্ৰেণীলৈকে সামৰি লোৱা বিদ্যালয়খনত ইতিমধ্যে এই বৰ্ষত নামভৰ্তি কৰিছে কেইবা শতাধিক ছাত্ৰ ছাত্ৰীয়ে। ইয়াৰ পাছত আমি এই একাডেমীখন আমি যিহেতু আজি 3 এপ্ৰিল আমি ফাৰ্ষ্ট অপেন কৰিছোঁ। এই অপেন কৰা দিনটোত আমি ক্লাছ নাৰ্চাৰীৰ পৰা ক্লাছ 9 পৰ্যন্ত আমি ষ্টুডেণ্ট বৰ্তমান হৈ আছোঁ। এতিয়ালৈকে প্ৰায় 160 এবভ ষ্টুডেণ্টছ অলৰেডি ইয়াত এডমিশ্যন হৈ গৈছে আৰু এডমিশ্যন প্ৰচেছ চলিয়ে আছে। আমি এডমিশ্যন বন্ধ কৰা নাই। লগতে আমাৰ SS ফাৰ্ষ্ট ইয়াৰ কাৰণেও আমি ছায়েন্স এণ্ড আৰ্টছ দুইটা ষ্ট্ৰীমৰে ইয়াত এডমিশ্যন প্ৰচেছ ষ্টাৰ্ট কৰিছোঁ। আমি এই গোটেইখিনি এডমিশ্যন প্ৰচেছটোত আমি এই কথাষাৰ উপলব্ধি কৰিছোঁ যে ইয়াৰ স্থানীয় ৰাইজৰ যিখিনি তেওঁলোকৰ ডেভেলপমেণ্ট য'ৰ যিটো পৰ্যায়ত আছে, ৰাইজৰ যিটো পৰ্যায়ত তেওঁলোকৰ এটা সামাজিক জীৱন যাপন হৈ আছে, আমি সেই পৰ্যায়ত এটা ফিজৰ ষ্ট্ৰাকচাৰ ৰাখি যাতে ৰাইজৰ কোনো অসুবিধা নোহোৱাকৈ কামখিনি চলি যাবে বা ইয়াৰ স্থানীয় ৰাইজে এই পঢ়া শুনাত যাতে ইয়াত তেওঁলোকৰ ছাত্ৰ ছাত্ৰীৰ অসুবিধা নহয় তাৰ প্ৰতিও এই গুডউইল একাডেমী গুডউইল একাডেমীয়ে ভাবিছে। ইয়াৰ উপৰিও গুডউইল একাডেমীত আৰু কিছুমান সুবিধা আমি ভাবিছোঁ যে এজন ইকনমিকেলি উইক তেওঁ ভাবিছে যে মোৰ ছাত্ৰ বা মোৰ ছাত্ৰীগৰাকীক মই গুডউইল একাডেমীত পঢ়াব নোৱাৰিম। আমি আজি এই আপোনালোকৰ চেনেলৰ জৰিয়তে আমি সমাজক জনাব বিচাৰিছোঁ যে তেনে কোনো ব্যক্তি যদি আছে, আমি তেখেতৰ ল'ৰা সন্তানকো আমি ইয়াত পঢ়াবৰ কাৰণে আমি সুবিধা দিওঁ। আৰু মাত্ৰ তেওঁ কিন্তু অভিভাৱকজনে সেই কথাষাৰ বুজিব লাগিব যে তেওঁ প্ৰতিশ্ৰুতি দিব লাগিব যে মোৰ সন্তানটো সঁচাকৈ মই যত্ন ল'ম আৰু আপোনালোকে তাৰ কাৰণে আমি খুবেই ইচ্ছুক। আমি প্ৰকৃততে এই গুডউইল নামটো আমাৰ ইনষ্টেণ্টেনিয়াছলি আমি খুব স্বতঃস্ফূৰ্তভাৱে আমাৰ মাইণ্ডলৈ সৃষ্টি হৈ আহিছিলে যাতে গুডউইল ৱৰ্ডটোৰ যিটো সদিচ্ছা, ইয়াৰ আমি অসমীয়াত যদি অৰ্থটো ভাবোঁ যে সেই শব্দটোৰ অৰ্থ যেনেধৰণে আছে আমি সমাজখনত যাতে তেনেধৰণে কাম কৰি যাব পাৰোঁ তাৰ কাৰণে আমি সদায় চেষ্টা কৰিম যাতে আমাৰ একাডেমীখনে অনলি যে অকল যে সোণাৰী চাপৰি এলেকাটোৱেই নহয়, মাজুলীৰ পৰা ধৰি ঢকুৱাখানাৰ পৰা ধৰি এই এলেকাটো ডেভেলপ কৰা সেইটোৱেই নহয় যে আমি ডিষ্ট্ৰিক্ট ৱাইজ, ষ্টেট ৱাইজ, আমি নেশ্যনেল লেভেল, আমি ইণ্টাৰনেশ্যনেল লেভেল চব লেভেলতে যাতে আমাৰ ছাত্ৰ ছাত্ৰীৰ আমি ভৱিষ্যত পৰিকল্পনা আমি ট্ৰাই কৰিম যাতে তেওঁলোকে সেইটো লেভেলত আগবাঢ়ি যাবৰ কাৰণে আমাৰ যিটো তেওঁলোকৰ আমাৰ যিটো ফাউণ্ডেশ্যন বনাব লাগে ফাউণ্ডেশ্যন। উল্লেখযোগ্য যে 3 এপ্ৰিল সোমবাৰে ইংৰাজী মাধ্যমৰ শৈক্ষিক প্ৰতিষ্ঠানখনৰ প্ৰথমটো শিক্ষাবৰ্ষ গুডউইল একাডেমী বিদ্যালয়খনি শুভাৰম্ভ কৰা হয়। বিদ্যালয়খনি মাংগলিক কাৰ্যসূচীৰ মাজেৰে ফিতা কাটি একাডেমীৰ দুৱাৰ মুকলি কৰে মহকুমাধিপতি অৰিন্দম বৰুৱাই। বিদ্যালয়খনৰ অধ্যক্ষ ডক্টৰ যুৱৰাজ ছেত্ৰীয়ে আদৰণি ভাষণৰ জৰিয়তে ঢকুৱাখানা, মাজুলী, লখিমপুৰ জিলাত শিক্ষাৰ ক্ষেত্ৰত যথেষ্ট পৰিমাণে অসুবিধা দূৰ কৰিবলৈ সক্ষম হ'ব বুলি মতামত আগবঢ়ায়। ঢকুৱাখানাৰ পৰা জিন্তু কোচৰ ৰিপৰ্ট, নিউজ নাও।